ঘৰলৈ পইচা আহে, কিন্তু সেই পইচা জমা নহয়। ঘৰত টকা পইচা একেবাৰে জমা নাথাকে, অদৰকাৰীভাৱে খৰচ হৈ যায়। মেডিচিনত খৰচ হয়, নাইবা ঘৰৰ যিকোনো এটা ইলেক্ট্ৰনিক্স বস্তু বেয়া হৈ যাব, যিটো খৰচৰ কথা ধৰক আপুনি ভবাই নাছিল, বাজেটৰ বাহিৰত খৰচ হৈ যায়। এনেকুৱা ক্ষেত্ৰত আপুনি কি উপায় কৰিব? যিবোৰ উপায় কৰিলে ঘৰত টকা পইচা জমা থাকিব, চাকৰিত প্ৰমোশ্যন হ'ব, তথা আপুনি সদায় জীৱনত উন্নতি কৰিব। যদি আপোনাৰ উপাৰ্জনো ভাল নহয়, সেই উপাৰ্জনবোৰ ঠিকমতে হ'ব? এনেকুৱা ধৰণৰ সমস্যাবোৰৰ উপায়বোৰ আজি আলোচনা কৰিম। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত জয় মা লক্ষ্মী লিখিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। সকলোতকৈ প্ৰথম আমি টকা পইচা লোৱাৰ বাবে কি ব্যৱহাৰ কৰোঁ? মানি বেগ, পাৰ্চ, টকা ৰখাৰ বাবে আলমাৰি, ড্ৰয়াৰ, ইয়াৰ লগতে আমি কাৰ্ডছো ব্যৱহাৰ কৰোঁ। এনেকুৱা ক্ষেত্ৰত এই বস্তুবোৰ পজিটিভ হৈ থকাটো প্ৰয়োজনীয়। এই বস্তুবোৰ পজিটিভ কৰি ৰখাৰ বাবে সপ্তাহৰ মূৰত, 15 দিনৰ মূৰত, নাইবা 1 মাহৰ মূৰত সেইবোৰ খালী কৰি লৈ ৰ'দত ৰাখি দিব। তাৰপিছত এটা মন্ত্ৰ জপ কৰিব, শ্ৰীম শ্ৰীম শ্ৰীম, এনেকৈ 1-2 মিনিট সময় জপ কৰিব। তেতিয়া আপোনাৰ পাৰ্চ নাইবা মানি বেগ সম্পূৰ্ণভাৱে চাৰ্জ হৈ যাব, সেইবোৰত পজিটিভ ভাইব্ৰেশ্যন আহি যাব। নাইবা আপুনি যিবোৰ কাৰ্ডছ ব্যৱহাৰ কৰে সেই কাৰ্ডছবোৰো এটলিষ্ট 1 মিনিটৰ বাবে ৰ'দত থৈ দিব লাগে। বেছি সময় ৰ'দত নাৰাখিব, নহ'লে কাৰ্ডটো ডেমেজ হৈ যাব পাৰে। তাৰপিছত আপুনি কাৰ্ডখন হাতত হোল্ড কৰিব আৰু আগতে কোৱা মন্ত্ৰটো জপ কৰিব। এনেকৈয়ে সময় সময়ে আপুনি পাৰ্চ নাইবা কাৰ্ডছবোৰ চাৰ্জ কৰি ৰাখিব লাগিব। যদি আপুনি এনেকুৱা কৰিব নোৱাৰে, তেনেহ'লে ধূনা নাইবা কৰ্পূৰ পুৰি তাৰ ধোঁৱাটো পাৰ্চ নাইবা মানি বেগত দিব লাগিব। আলমাৰিৰ য'ত আপুনি টকা পইচা জমা ৰাখে তাত এনেকৈ ধোঁৱা দিব, আৰু সেই ধোঁৱা দিয়াৰ সময়ত শ্ৰীম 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 মন্ত্ৰটো 1 মিনিটৰ বাবে জপ কৰিব। টকা পইচা জমা ৰখা আলমাৰিটো মাহত 1 বাৰ চাফা কৰিব লাগে। চাফা কৰি আকৌ আগৰ দৰে বস্তুবোৰ ৰাখি দিব। তাৰপিছত আপোনাৰ ঘৰলৈ টকা পইচাৰ আমদানি বৃদ্ধি হ'ব। এইবাৰ আহক মেইন উপায়ৰ বিষয়ে আলোচনা কৰোঁ, আৰু এইটো বহুত চমৎকাৰী উপায় হয়। প্ৰথমে কমলা টেঙাৰ বাকলিটো এৰুৱাই লৈ ৰ'দত শুকাই ল'ব। তাৰপিছত সেই বাকলিখিনি মিক্সিত গুড়ি কৰি ল'ব। তাৰপিছত আকৌ ভালদৰে ৰ'দত শুকাব দিব। ৰ'দত শুকোৱাৰ পিছত তাত অলপ ডালচেনিৰ গুড়ি মিলাই দিব, আৰু এই যে পাউডাৰখিনি বনালে এইখিনি এতিয়া চাৰ্জ কৰিব লাগিব। ধূনা নাইবা কৰ্পূৰৰ ধোঁৱাৰে এই কমলাৰ বাকলিৰ পাউডাৰখিনি চাৰ্জ কৰিব লাগিব। চাৰ্জ কৰাৰ সময়ত শ্ৰীম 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 মন্ত্ৰটো 1 মিনিট সময় জপ কৰিব লাগিব। চাৰ্জ হোৱাৰ পিছত এই পাউডাৰখিনি মানি বেগ, পাৰ্চ, আলমাৰি যি ঠাইত আপুনি টকা ৰাখে তাত অলপ অলপ ছটিয়াই দিব, আৰু নেক্সট টাইম যেতিয়া আপুনি এইবোৰ চাফা কৰিব এই পাউডাৰখিনি মাটিত পুতি থ'ব। আৰু এনেকুৱাকৈ যেতিয়া আপুনি কামবোৰ কৰিব দেখিব যে লাহে লাহে আপোনাৰ টকাৰ আমদানি বাঢ়ি গৈছে আৰু ঘৰত টকা জমা ৰাখিব পাৰিছে, আৰু আপোনাৰ কোনো আৰ্থিক সমস্যা নাথাকিব। যিবোৰ আপোনাৰ বিনা কাৰণত খৰচ হৈ আছিল সেইবোৰ নোহোৱা হৈ যাব। এই উপায়খিনি কৰি চাওক, 1 মাহৰ পিছত কেনেকুৱা আপোনাৰ চেঞ্জ আহে কমেণ্ট কৰি আমাক জনাব। আপোনালোকৰ কমেণ্টছৰ বাবে অপেক্ষা কৰিলোঁ। আমি আকৌ আহিম এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।